দুচকীয়া আৰু তিনিচকীয়া বাহনৰ চালকক জৰিমনা বিহিব নোৱাৰিব আৰক্ষীয়ে। নথিপত্ৰ বিচাৰিও দিব নোৱাৰিব হাৰাশাস্তি। সকলো সহজ কৰি দিলে নলবাৰীত অনুষ্ঠিত ৰাজ্যিক কেবিনেটে। আপুনি যদি দুচকীয়া বা তিনিচকীয়া বাহন চলায় তেতিয়াহ'লে আপোনাৰ বাবে কেইবাটাও ভাল খবৰ আছে, কিয়নো এতিয়াৰে পৰা আপোনাৰ হাতত যদি নথিপত্ৰও নাথাকে, কেৱলমাত্ৰ আপুনি যদি হেলমেট পৰিধান কৰি আপুনি দুচকীয়া বাহন চলায়, তেতিয়াহ'লে কোনো আৰক্ষীয়ে আপোনাৰ জৰিমনা বিহিব নোৱাৰে। তিনিচকীয়া বাহনৰ ক্ষেত্ৰতো এইবাৰ কেবিনেটে গ্ৰহণ কৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত। চিন্তাৰ কাৰণ নাই, এতিয়া আৰু জৰিমনা বিহিব নোৱাৰে আৰক্ষীয়ে। চাৰিবাৰ ভুল কৰিলেও মাফ কৰিব লাগিব আৰক্ষীয়ে। কেৱল হেলমেট পৰিধান কৰিয়েই ৰক্ষা পৰিব জৰিমনাৰ পৰা। নথিপত্ৰৰ বাবেও এতিয়া আৰু চিন্তা কৰিব নালাগে। দুচকীয়া আৰু তিনিচকীয়া বাহন চলাচলৰ ক্ষেত্ৰত সকলো সহজ কৰি দিলে ৰাজ্য চৰকাৰে। এতিয়াৰে পৰা সৰু সৰু বাহনৰ চালকৰ জৰিমনাৰে ৰাজহ বৃদ্ধি নকৰে ৰাজ্যৰ পৰিবহণ বিভাগে, যাৰ বাবেই নলবাৰীত অনুষ্ঠিত কেবিনেটত ল'লে এই সিদ্ধান্ত যে বাইকৰ আৰোহীক টু হুইলাৰক এক্সেপ্ট হেলমেট আন কোনো কথাত ফাইন কৰিব নোৱাৰিব। অকল হেলমেট নিপিন্ধিলে ফাইন হ'ব, বাকী আৰু কাগজ নাই পত্ৰ নাই এইবিলাকত যিটো ফাইন কৰে সেই ফাইনটো আৰু এতিয়াৰ পৰা নকৰিব। অটো ৰিক্সা, ৰিক্সা, যিকোনো তিনি হুইলাৰ তিনিচুকীয়া যুক্ত গাড়ীক চাৰিবাৰকৈ তেওঁলোকে ৰিপিটেড অপৰাধ নকৰালৈকে তেওঁলোকৰ পৰা কোনো ফাইন নোলোৱাৰ সিদ্ধান্ত লৈছে। কেবিনেটৰ এই সিদ্ধান্তৰ পাছতেই উৎফুল্লিত দুচকীয়া আৰু তিনিচকীয়া বাহনৰ চালকসকল। এইদৰেই মুখ্যমন্ত্ৰীক ধন্যবাদ দিলে চালকসকলে। খুব ভাল লাগিছে কথাটো শুনা পাই, খুব ভাল খবৰ পাইছোঁ। আগতেতো বহুত অসুবিধা, ৰাস্তাত যাওঁতে 2000 টকা পিছফালৰ পৰা ফাইন লগাই দিছে, এতিয়া একো ক'বও নোৱাৰোঁ। এতিয়া কালি শুনা পাই অলপ ভাল লাগিছে। মুখ্যমন্ত্ৰীক মই বহুত বহুত ধন্যবাদ দিওঁ, যাতে আৰু এনেকুৱা ভৱিষ্যতক লাগি আৰু এনেকুৱা ভাল কাম কৰি দিয়ে। কাৰণে আমাৰ ভাল হৈছে, এতিয়া ধৰক আমাক চলবা দিছে, চাৰিবাৰলৈকে আমাক চলবা দিছে ফাইন নাকাটে, আৰু কাৰণে ভাল লাগিছে। বহুত মুখ্যমন্ত্ৰীক ধন্যবাদ। আৰু কেবিনেটৰ এই সিদ্ধান্তক সমৰ্থন জনোৱাৰ লগতে মুখ্যমন্ত্ৰীয়ে জনতাৰ ক্ষোভ উপক্ষমৰ বাবেহে এই সিদ্ধান্ত লোৱা বুলিও মন্তব্য APCCৰ সভাপতি ভূপেন বৰাৰ। আগতেও অভিযোগ কৰিছিলোঁ যে ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টে যিধৰণে কৰ কাটল বিভিন্ন ফাইন লগাই পেলাই সৰ্বসাধাৰণ মানুহৰ ওপৰত যিটো জুলুম কৰি আছিলে এইটো সঁচাকৈ অত্যাচাৰ সদৃশ হৈছিলে। সেইকাৰণে কাৰণ যিয়ে নহওক, মোৰ মতে ইলেকশ্যনত তেওঁলোকৰ যিটো ভোট পাৰ্চেণ্টেজ কমিছে, কংগ্ৰেছৰ ভোট পাৰ্চেণ্টেজ সমান হৈছে, তাৰ পোষ্ট মৰ্টেম আৰম্ভ হৈছে, গতিকে ক্ষোভবিলাক হয়তো অলপ অলপ ক'ৰবাত উপশম কৰিবলৈ চেষ্টা কৰিছে। কেবিনেটৰ সিদ্ধান্তৰ পাছতেই এতিয়া SOP প্ৰস্তুত কৰাৰ বাবে তৎপৰ হৈছে ৰাজ্যৰ পৰিবহণ বিভাগ। কিদৰে গোটেই প্ৰক্ৰিয়াটো কাৰ্যকৰী কৰিব তাকে লৈ আৰম্ভ কৰিছে চিন্তা চৰ্চা। বৈঠকত মিলিত হৈছে পৰিবহণ বিভাগৰ সকলো শীৰ্ষ বিষয়া। এতিয়া কিদৰে সমগ্ৰ ব্যৱস্থাটো সফল কৰে সেয়াহে হ'ব লক্ষণীয়। কেমেৰা পাৰ্চন অমিত সেনৰ সৈতে বিজয় কলিতা, ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।